নমস্কাৰ সকলোকে স্বাগতম জনাইছোঁ বেলেগ এটা ইনফৰ্মেটিভ ভিডিঅ'লৈ মানে আপোনালোকে সকলোৱে জানিব লগা এটা ভিডিঅ'ৰ বাবে আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আৰু আজিৰ ভিডিঅ'টোত আপোনালোক বহুতেই গাহৰি পালন প্ৰথমবাৰৰ বাবে যিহেতু আৰম্ভ কৰিবলৈ বিচাৰিছে বহুতেই এতিয়া নতুনকৈ গাহৰি ফাৰ্ম খুলিবলৈ বিচাৰি আছে আৰু গাহৰি পালন যিসকলে আৰম্ভ কৰিছে তেখেতলোকৰ সিমান আইডিয়া নাথাকিবও পাৰে যে এখন গাহৰি ফাৰ্ম আৰম্ভ কৰিবলৈ যাওঁতে কিমান টকাৰ প্ৰয়োজন হয় আৰু কেনেকুৱা ধৰণে গাহৰি পুহিব কি গাহৰি পুহিব প্ৰথমতে আৰু কিমানটা গাহৰি পুহিলে কিমানমান টকা খৰচ হয় সেই ভিডিঅ' সেই আজিৰ এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকক সেই গোটেই কথাখিনি জনাবলৈ চেষ্টা কৰিম আৰু যিমান পাৰোঁ আৰু ঠাই বিশেষে ইয়াৰ ধৰি লওক দাম পোৱালিৰ দাম বা দানাৰ খৰচ বা ঘৰৰ মেটেৰিয়েলছৰ খৰচৰ ইফাল সিফাল হ'ব পাৰে তথাপিতো আপোনালোকে এটা হিচাপত আপোনালোকে চাই ল'ব অংকটো মিলাই ল'ব ধুনীয়াকৈ তেতিয়া ব'লক আজি আমি আমাৰ ভিডিঅ'টো আৰম্ভ কৰোঁ আৰু প্ৰথমতে কৈ থওঁ যিসকল আমাৰ চেনেলত নতুন সেইসকলে অনুগ্ৰহ কৰি এই চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰি ল'ব যাতে আহিবলগীয়া ভাল ভাল ভিডিঅ'সমূহৰ ন'টিফিকেশ্যন আপুনি প্ৰথমতে পাই যায় তো ব'লক আজিৰ ভিডিঅ'টো আমি আৰম্ভ কৰোঁ ধৰি ল'লোঁ প্ৰথমতে আপুনি চাওক ধৰি ল'লোঁ প্ৰথমতে আপুনি পাঁচটা খাচী গাহৰিয়ে আপোনাৰ ফাৰ্মখন আৰম্ভ কৰিম বুলি ভাবিছে আৰু আপুনি একেবাৰে প্ৰথমবাৰৰ বাবে গাহৰি পালন আৰম্ভ কৰিছে তেতিয়া আপুনি ধৰি লওক আপুনি আপোনাৰ কোন কোন কথাত মন দিব লাগিব এক নম্বৰ কথা আহিলে আপোনাৰ ঘৰৰ কথাটো গাহৰিৰ যিটো গঁৰাল হয় সেই ঘৰৰ কথা আৰু দুই নম্বৰতে আহিব আপোনাৰ পোৱালিৰ দাম তিনি নম্বৰতে আহিলে আপোনাৰ দানাৰ খৰচ আৰু চাৰি নম্বৰত আহিব আপোনাৰ মেডিচিন বা অন্যান্য খৰচখিনি আৰু এতিয়া কথা হ'ল কি মই প্ৰথমতে যিহেতু কৈছোঁ পোৱালিৰ দাম ঠাই বিশেষে অলপ বেলেগ বেলেগ হ'ব পাৰে ক'ৰবাত যদি 6,000 টকা ক'ৰবাত 5,000 টকাটো আপুনি পাব পাৰে এতিয়া প্ৰথম আমি ভিডিঅ'টোৰ জৰিয়তে আপোনালোকক প্ৰথমতে কৈ লওঁ আমি পাঁচটা উন্নত জাতৰ খাচী গাহৰিয়ে যেতিয়া এখন ফাৰ্ম আৰম্ভ কৰিবলৈ যোৱা হয় আৰু দুজন মানে মোক কমেণ্টো কৰিছিলে ভিডিঅ'ত আৰু তেখেতলোককো মই জনাব বিচাৰিছোঁ যে পাঁচটা গাহৰি পুহিবলৈ আপোনাক কিমানমান টকাৰ প্ৰথম প্ৰয়োজন হ'ব এটা আনুমানিক হিচাপ আপোনালোকে চাই লওক প্ৰথমতে আহিলে যিহেতু ঘৰ গতিকে আপুনি আপুনি যদি আপোনাৰ যদি বাজেট কম তাত আপুনি তেতিয়া আপোনাৰ দুটা অপশ্যন থাকিব এটা পকী গঁৰাল আৰু এটা কেঁচা গঁৰাল ধৰি লওক আপুনি তলিখন ফ্ল'ৰ কৰি আপুনি এনেকৈ কেঁচাকৈ ভিডিঅ'ত দেখাৰ দৰে আপুনি বনাই ল'ব পাৰে তেতিয়া খৰচটো যথেষ্টখিনি কমি যায় যিহেতু গোটেই ওপৰলৈকে আপুনি যদি ইটা দি বনাব খোজে তেতিয়া আপোনাৰ খৰচটো যেনে হ'লেও অকণমান বাঢ়ি যায় আৰু যদি আপোনাৰ ঘৰত বাঁহ থাকে তেতিয়া খৰচটো আৰু কমি যাব সেইটো ফালৰ পৰা টেনশ্যন নাই মাত্ৰ আপুনি কামৰ খৰচখিনি তলৰ পকাৰ ফ্ল'ৰ খৰচখিনি কৰিলেই হ'ল সেইটোত প্ৰায় 20,000 টকাত আপোনাৰ এটা পাঁচটা গাহৰিৰ কাৰণে উপযুক্ত গঁৰাল আপুনি নিৰ্মাণ কৰি ল'ব পাৰিব ধুনীয়াকৈ দুই নম্বৰত আহিলে আপোনাৰ পোৱালিৰ দাম যদি দেখা যায় আপুনি এই গাহৰিকেইটা যিকেইটা গাহৰি আপোনালোকে বৰ্তমান দেখি আছে গোটেইকেইটা খাচী গাহৰি হয় আৰু এই খাচী গাহৰিকেইটাৰ দাম আছিলে 6,000 টকাকৈ এটাত গতিকে পোৱালিতে গতিকে আপোনালোকে 6,000 টকাকৈ এটা এটা ধুনীয়া ধুনীয়া পোৱালি আপুনি পাই যাব তাৰ যদি পাঁচটা গাহৰিত আপোনালোকৰ 30,000 টকা আপোনালোকৰ পোৱালিৰ দাম ধৰি লোৱা হ'ল তাৰপিছতে আপোনাৰ আহিলে দানা খৰচটো দানা খৰচটো আপুনি এটা আনুমানিক পাঁচটা গাহৰিৰ কাৰণে আপুনি 30,000 টকাৰ দানাৰ খৰচটো আপুনি ধৰি ল'ব লগতে মেডিচিন বা অন্যান্য খৰচৰ কাৰণে বা ট্ৰেন্সপৰ্টেশ্যনৰ খৰচেই হওক বা বেলেগ ধৰণৰ ডক্টৰৰ ফিজেই হওক এনেকুৱা ধৰণৰ গোটেই খৰচখিনিৰ কাৰণে আপুনি এক্সট্ৰা কিবা এটা আপুনি ধৰি ল'ব তেতিয়া আপোনাৰ গোটেই কথাখিনি আপুনি প্ৰথম জাৰি জোকাৰি লৈ গোটেই কথাখিনি আপুনি ভালকৈ ভাবি চিন্তি লৈ আপোনাৰ বাজেট অনুযায়ী মই কোৱাৰ মতে তেতিয়া আপুনি যদি ধৰি লয় প্ৰায় 80-90,000 টকাত আপুনি পাঁচটা গাহৰি প্ৰথমবাৰৰ বাবে পালন কৰিব পাৰিব আৰু এইটো নাভাবিব যে আপুনি পাঁচটা গাহৰি পুহি প্ৰথমবাৰতে আপোনাৰ বহুতখিনি লাভ হ'ব কাৰণ আপোনাৰ প্ৰথমবাৰতে আপোনাৰ লাভটো কম হ'ব কিয়নো আপুনি ঘৰটো প্ৰথমবাৰৰ বাবে বনাব নেক্সট এতিয়া যিহেতু আপুনি যেতিয়া ছেকেণ্ড বেচ পুহিব ছেকেণ্ড বেচটো পুহিলে আপোনাৰ লাভৰ পৰিমাণটো বাঢ়ি যাব আৰু প্ৰথম বেচটোত আপোনাৰ গাহৰিটো ঘৰৰ সৈতে যিখিনি খৰচ সেই খৰচখিনি মানে অলপ মিলাই জুলাই গোটেই খৰচখিনি ওলাব পাৰে আৰু বহুতে ভাবে গাহৰি পুহিলে যে বহুতখিনি লাভ হয় আৰু সেইটো কথাও নহয় একজেক্টলি ক'বলৈ গ'লে আৰু গতিকেলৈ আপোনালোকে গোটেই কথাখিনি ভালকৈ চাই চিতিহে কামটোত আৰম্ভ কৰিব আৰু যিহেতু আপোনালোকক আজি এটা এই ভিডিঅ'টোৰ জৰিয়তে অকণমান আনুমানিক এটা খৰচৰ হিচাপ দেখুওৱা হ'ল কেনেকুৱা লাগিলে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব আৰু শেষত আকৌ কৈছোঁ চেনেলটো ছাবস্ক্ৰাইব কৰিব লগ পাম এটা নতুন ভিডিঅ'ৰ লগত ধন্যবাদ